নমস্কাৰ লৈহিছো দুটো সংবাদ নগাঁত মোষ্ট ওয়ান্টেড ড্ৰাগছ মাফিয়ালৈ আৰক্ষীৰ গুলি চালনা আৰক্ষীৰ জিমাৰ পৰা পলায়নৰ চেষ্টা কৰোঁতে ভৰিত লাগিল গুলি আৰক্ষীৰ গুলি চলিল দুৰ্বৃত্তলৈ লক্ষ্য কৰি আৰু সোমবাৰে ব্ৰাউন চুগাৰ হোৱা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল হেকমত আলীক উন্নত চিকিৎসাৰ বাবে নিশা জি এম চি এইচত ভৰ্তি দীঘলদিন ধৰি নগাঁৱৰ বিভিন্ন স্থানত ড্ৰাগছ সৰবৰাহ কৰি আছিল হেকমত আলীয়ে আৰক্ষীৰ মূৰৰ কামোৰণি হৈ পৰিছিল ড্ৰাগছ মাফিয়া হেকমত আলী সোমবাৰে বিয়লি নগাঁও আৰক্ষীৰ জালত পৰিছিল ড্ৰাগছ মাফিয়া হেকমত গ্ৰেপ্তাৰ কৰাৰ পিছতে নিশা পলায়নৰ চেষ্টা কৰিছিল হেকমত আলীয়ে বিয়লি গ্ৰেপ্তাৰ হৈ নিশালৈ পলায়নৰ চেষ্টা কৰোঁতেই গুলিয়াইছিল হেকমত আলীক আৰক্ষীয়ে হেকমতৰ সৈতে আৰু বহু লোক জড়িত হৈ থকাৰ সন্দেহ কৰা হৈছে এই সৰবৰাহ উত্তৰকাশীৰ সুৰংগত 41 জন শ্ৰমিক আবদ্ধ হৈ থকাৰ 10টা দিন প্ৰথমবাৰলৈ সুৰংগৰ ভিতৰত আবদ্ধ হৈ থকা শ্ৰমিকৰ ভিডিঅ' সংগ্ৰহ অভিযানকাৰী দলৰ সুৰংগৰ ভিতৰত সুস্থ অৱস্থাতে আছে আটাইকেইগৰাকী শ্ৰমিক আটাইকেইজন শ্ৰমিকৰ ভিডিঅ' সংগ্ৰহ কৰিবলৈ সক্ষম হৈছে উদ্ধাৰকাৰী বাহিনীয়ে উদ্ধাৰকাৰী দলে সংগ্ৰহ কৰা যি ভিডিঅ' সেই ভিডিঅ'ত শ্ৰমিককেইজনক সুস্থ অৱস্থাতে দেখা গৈছে শ্ৰমিকসকলৰ সৈতে যোগাযোগৰ বাবে দুটা চাৰ্জাৰসহ এটা ৱাকি টকি পঠিওৱা হৈছে ৱাকি টকিৰ জৰিয়তে শ্ৰমিকসকলৰ প্ৰতি মুহূৰ্তৰ খবৰ লৈ আছে উদ্ধাৰকাৰী বাহিনীয়ে উদ্ধাৰকাৰী দলে সোমবাৰে প্ৰথমবাৰৰ বাবে আবদ্ধ শ্ৰমিকলৈ খিচিৰি আৰু পানী প্ৰেৰণ কৰিছে আৰু সুৰংগত প্ৰায় 57 মিটাৰ দৈৰ্ঘৰ 6 ইঞ্চিৰ লাইফ লাইন পাইপেৰে খাদ্য যোগান ধৰা হয় প্ৰথম অৱস্থাত এডাল সৰু পাইপেৰে শুকান খাদ্য যোগান ধৰি আছিল আবদ্ধ শ্ৰমিকৰ উদ্ধাৰ কাৰ্যত ব্যৱহৃত হৈছে ৰবট উদ্ধাৰস্থলীলৈ ডি আৰ ডি অ'ই প্ৰেৰণ কৰিছে দুটাকৈ ৰবট অত্যাধুনিক ভাৰ্টিকেল ড্ৰিলিং মেচিন অনা হৈছে আৰু ড্ৰিলিং মেচিনে চিয়কৈ পাহাৰৰ ওপৰে পৰা ড্ৰিলিং কৰাৰ চেষ্টা অব্যাহত ৰাখিছে আজিৰ ভিতৰতে হয়তো সফলতাৰ মুখ দেখিব পাৰে অত্যাধুনিক ৰবটৰ সহায়ত চলাই থকা হৈছে উদ্ধাৰ অভিযান উদ্ধাৰকাৰী দলে প্ৰকাশ কৰা অনুসৰি আজিৰ ভিতৰতে উদ্ধাৰৰ সম্ভাৱনা আছে 41গৰাকী আবদ্ধ হৈ থকা শ্ৰমিকক বিগত 10 দিন ধৰি চিল্কিয়াৰা সুৰংগৰ ভিতৰতে তেওঁলোক আবদ্ধ 20 কিলো আৰু 50 কিলো ওজনৰ দুটাকৈ ৰবট প্ৰেৰণ হৈছে উত্তৰকাশীলৈ মনিৰ খানেই হত্যা কৰিছিল নেকি অঞ্জু দৰ্জীক গ্ৰেপ্তাৰৰ পিছতে মনিৰ খানক মহানগৰ আৰক্ষী আৰু চি আই ডিয়ে মাৰাথন জেৰা কৰিছে কিন্তু এই পৰ্যন্ত মনিৰ খানে কোনো কথা স্বীকাৰ কৰা নাই সোমবাৰে দিছপুৰ আৰক্ষী চি আই ডি আৰু ফৰেনচিকৰ দলে পূৰ্বাছ এপাৰ্টমেণ্টৰ ফ্লেটলৈ গৈছিল ইফালে পূৰ্বাছ এপাৰ্টমেণ্টত ফৰেনচিক আৰু দিছপুৰ আৰক্ষীয়ে তদন্ত কৰিছে তেওঁলোকে যুটীয়াকৈ সোমবাৰে পূৰ্বাছ এপাৰ্টমেণ্টৰ বিভিন্ন স্থানৰ পৰা সংগ্ৰহ কৰিছে ফিংগাৰ প্ৰিণ্ট আজি আদালতত হাজিৰ কৰোৱা হ'ব মনিৰ খানক মনিৰ খানক ৰক্ষণাবেক্ষণ দিছিল নেকি বিধায়ক ভিনীহেকে উঠিছে প্ৰশ্ন মনিৰ খানৰ খুৰাকৰ জীয়েকক বিয়া পাতিছিল এগৰাকী বিধায়কে দিছপুৰৰ এই বিধায়কজনৰ ছত্ৰ ছাত্ৰী গুৱাহাটীত আত্মগোপন কৰি আছিল মনিৰ খানে এই কথা ওলাই পৰিছে আৰু অৱশেষত দেওবাৰে নিশা মনিৰ খানে আত্মসমৰ্পণ কৰে আৰু সোমবাৰে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে নুনমাটি ডাবল মাৰ্ডাৰ কাণ্ডৰ হত্যাকাৰী বন্দনা কলিতাৰ জামিন খাৰিজ হোৱাৰ আছে সম্ভাৱনা বন্দনাৰ জামিনৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়ৰ কাষ চাপিব মহানগৰ আৰক্ষী কামৰূপ পত্ৰ ন্যায়াধীশৰ আদালতৰ গোচৰটো ভুল ব্যাখ্যা হোৱাৰ দাবী মহানগৰ আৰক্ষীয়ে মহানগৰ আৰক্ষীয়ে জামিনৰ বিৰোধিতাৰে উচ্চতম ন্যায়ালয়ত দাখিল কৰিব আবেদন আদালতৰ গোচৰটো ভুল ব্যাখ্যা হোৱাৰ দাবী মহানগৰ আৰক্ষীৰ হত্যাকাৰী বন্দনাৰ লগতে দুই সহযোগী অৰূপ ডেকা আৰু ধনটি দাসেও লাভ কৰিছিল জামিন অৰূপ ডেকাই জামিন লাভ কৰাৰ পিছতে বন্দনা আৰু ধনটিয়ে জামিন লাভ কৰিছিলে স্বামী অমৰজ্যোতি দে আৰু শাহু শংকৰী দে হত্যা কৰি মৃতদেহৰ টুকুৰা মেঘালয়ৰ জংঘলত পেলাই দিছিল 84 দিনত অভিযোগনামা দাখিল কৰিছিল গোচৰটো অভিযোগনামা দাখিলৰ 20 দিনৰ পিছতে ফৰেনচিক প্ৰতিবেদনো লাভ কৰিছিল আৰক্ষীয়ে মেঘালয়ৰ উদ্ধাৰ হোৱা মৃতদেহৰ অৱশিষ্ট অংশৰ ডি এন এ ৰিপৰ্ট কৰা হৈছিল ডি এন এ ৰিপৰ্ট লাভ কৰিছিল আৰক্ষীয়ে ডি এন এ ৰিপৰ্টত স্পষ্ট হৈছিল দুটা মৃতদেহ অমৰজ্যোতি আৰু শংকৰী দেৰ বুলি পুনৰ বৈষম্যৰ বলি হ'ল ৰিয়ান পৰাগ অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে পাঁচকণীয়া টি টুৱেণ্টি শৃংখলাত ভাৰতীয় দলত স্থান নাপালে ৰিয়ান পৰাগে এইবাৰ ভাৰতীয় দলত ৰিয়ানে স্থান পাব বুলি ব্যাপক চৰ্চা হৈছিল কিন্তু শেষ মুহূৰ্তত বঞ্চিত হ'ল অসমৰ অলৰাউণ্ডাৰ গৰাকী ক্ৰিকেটাৰ ৰিয়ান পৰাগে টি টুৱেণ্টি দলত স্থান নোপোৱাক লৈ ৰাজ্যজুৰি প্ৰতিক্ৰিয়া বি চি চি আইত অসমৰ প্ৰতিনিধি থকাৰ পিছতো ৰিয়ান পৰাগে স্থান নোপোৱাক লৈ হৈছে ক্ষুব্ধ বিভিন্নজন অসম ক্ৰিকেট সন্থাইও এই ক্ষেত্ৰত পদক্ষেপ লোৱাৰ প্ৰয়োজন আছিল বুলি মন্তব্য কৰিছে বিভিন্নজনে প্ৰতিভা থকা স্বত্তেও দলত স্থান নাপালে ৰিয়ান পৰাগে ৰিয়ানৰ বিপৰীতে ভাৰতীয় দলত স্থান লাভ কৰা কেইবাজনো খেলুৱৈৰ প্ৰদৰ্শন কিন্তু তুলনামূলকভাৱে ইমান উন্নত নাছিল কিন্তু হতাশজনক প্ৰদৰ্শন কৰাৰ পিছতো দলত স্থান লাভ কৰিছিল শিৱম দুবে মুস্তাক আলী প্ৰতিযোগিতাত ৰিয়ানে লাভ কৰিছিল 7টা অৰ্ধশতক একেলেথাৰিয়ে বিপৰীতে শিৱম দুবে 1টা অৰ্ধশতক কৰিব পৰা নাছিল টি টুৱেণ্টি দলৰ নেতৃত্বত আছে সূৰ্য কুমাৰ যাদৱ লগতে দলত আছে ঋতুৰাজ গায়কোৱাড যশস্বী জয়সৱাল তিলক বাৰ্মা ৰিংকু সিং জিতেশ শৰ্মা আৰু ৱাশ্বিংটন সুন্দৰো আছে অক্ষৰ পাটিল শিৱম দুবে ৰবি বিষ্ণই অৰ্শদীপ সিং অৱেশ খান আৰু মুকেশ কুমাৰ প্ৰসিদ্ধ কৃষ্ণা ঈশান কিষণো অন্তৰ্ভুক্ত হৈছে টি টুৱেণ্টি শৃংখলাৰ বাবে তেজপুৰৰ পাঞ্জাব নেশ্যনেল বেংকত অগ্নিকাণ্ড বেংকটোৰ খিৰিকিৰে ধোঁৱা প্ৰত্যক্ষ কৰিলে স্থানীয় লোকে আৰু বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে জুই সূত্ৰপাত ঘটাৰ সন্দেহ কৰা হৈছে অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতা জুই নিৰ্বাপন সোমবাৰে নিশা পাঞ্জাব নেশ্যনেল বেংকৰ খিৰিকিৰে ধোঁৱা ওলোৱা দেখা গৈছিল লগে লগে খবৰ দিয়া হৈছিল অগ্নি নিৰ্বাপক বাহিনী ঘটনাস্থলী দুটাকৈ অগ্নি নিৰ্বাপক দুখনকৈ বাহন উপস্থিত হোৱাৰ পিছতেই জুই নিৰ্বাপন কৰে বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতেই জুই সূত্ৰপাত ঘটাৰ সন্দেহ
আজিৰ পৰা মৰিগাঁও তিনিদিনীয়াকৈ আছুৰ অষ্টাদশ অধিৱেশন আছুৰ প্ৰায় দহ সহস্ৰাধিক প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰিছে অধিৱেশনৰ পূৰ্বে লোৱা কেইবাটাও সিদ্ধান্ত কাৰ্যকৰী কৰাৰ লগতে বাংলাদেশৰ সৈতে প্ৰত্যাৱৰ্তন চুক্তিৰ দাবী ল'ব প্ৰস্তাৱো আছুৰ অধিৱেশনক কেন্দ্ৰ কৰি উখল মাখল পৰিৱেশ মৰিগাঁৱত ইতিমধ্যে অধিৱেশনত অংশগ্ৰহণ কৰিবলৈ উপস্থিত হৈছে আছুৰ প্ৰায় দহ সহস্ৰাধিক প্ৰতিনিধি প্ৰথম দিনাৰ বিভিন্ন কাৰ্যসূচীৰ পিছতে দ্বিতীয় দিনাৰ সাংস্কৃতিক শোভাযাত্ৰাত প্ৰায় লক্ষাধিক লোকে কৰিব অংশগ্ৰহণ ইজৰাইল হামাছৰ যুদ্ধৰ মাজতে এইবাৰ য়েমেনৰ হুথি বিদ্ৰোহীয়ে হাইজেক কৰিলে আমেৰিকা জাপানীজ জাহাজখন বন্দী কৰিলে জাহাজত থকা পঁচিছগৰাকী ক্ৰু মেম্বাৰক আৰু হলিউডৰ চিনেমাৰ দৰে এক কিহৰণকাৰী দৃশ্য শ্বেয়াৰ কৰিছে য়েমেনৰ হুথি বিদ্ৰোহীয়ে আমেৰিকা জাপানৰ জাহাজ জব্দ কৰা দৃশ্য প্ৰকাশ কৰিছে হুথি বিদ্ৰোহীয়ে আৰু সন্ত্ৰাসবাদী সংগঠনটোৱে লোহিত সাগৰত জব্দ কৰিছে ইজৰাইললৈ যোৱা মালবাহী জাহাজখন লোহিত সাগৰেদি অহা ইজৰাইলী জাহাজখনৰ ওপৰত চকু ৰাখিছে হুথি বিদ্ৰোহীয়ে গাজাৰ বিৰুদ্ধে আক্ৰমণৰ যিচু সেয়া বন্ধ নোহোৱালৈকে ইজৰাইলৰ বিৰুদ্ধে চলাব অভিযান হুথি বিদ্ৰোহীয়ে সামৰিক অভিযান চলোৱাৰ হুংকাৰ দিছে ইজৰাইলৰ বিৰুদ্ধে ইতিমধ্যে লোহিত সাগৰত আৰম্ভ কৰিছে অভিযান আৰু ইজৰাইলী মালিকানাধীন সকলো জাহাজ অপহৰণ কৰাৰ হুংকাৰ দিছে হুথি বিদ্ৰোহীয়ে হুথি বিদ্ৰোহীয়ে হেলিকপ্টাৰৰ সহায়ত অপহৰণ কৰিছিল জাহাজখন মা সাগৰত হেলিকপ্টাৰৰ পৰা জঁপিয়াই প্ৰৱেশ কৰা জাহাজখনত ক্ৰু সদস্যসকলক পণমণি কৰিছিল ইতিমধ্যে হুথি বিদ্ৰোহীয়ে আৰু জাহাজখনত পেলেষ্টাইন আৰু য়েমেনৰ পতাকা উত্তোলনো কৰিছিল বিদ্ৰোহীয়ে ইজৰাইললৈ এই কাণ্ড ইৰাণৰ সন্ত্ৰাসবাদৰ কাৰ্য বুলি অভিহিত কৰিছে ইজৰাইলে আৰু জাহাজখন ব্ৰিটিছ মালিকানাধীন আৰু জাপানৰ দ্বাৰা পৰিচালিত মালবাহী জাহাজ আৰু আন্তঃৰাষ্ট্ৰীয় সামুদ্ৰিক নিৰাপত্তাৰ প্ৰতি ইৰাণৰ পৰা ভাবুকিৰ অভিযোগ উত্থাপন হৈছে জাহাজ অপহৰণ কৰাটো বিশ্বৰ বাবে এক অতি ভয়াৱহ কাণ্ড বুলি কোৱা হৈছে তেলেংগানাত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ বিশাল ৰোড শ্ব নিৰ্বাচনী ইস্তাহাৰ মুকলি কৰাৰ পিছতে অমিত শ্বাহৰ ৰোড শ্বত শক্তি প্ৰদৰ্শন কৰিলে গেৰুৱা বাহিনীয়ে তেলেংগানা বিজেপিৰ দিছে ২৫টা প্ৰতিশ্ৰুতি মহানগৰীৰ নাৰেংগীত ভয়ংকৰ পথ দুৰ্ঘটনা নিশা টেংকাৰৰ চেপা মৃত্যু ঘটিছে এজন লোকৰ দুৰ্ঘটনা সংঘটিত কৰিয়ে পলান কৰিলে চালকে নিমেনে এতিয়া মৃত লোকজনৰ পৰিচয় হোৱা নাই উদ্ধাৰ দুৰ্মতি আৰক্ষী উপস্থিত হৈ জব্দ কৰিছে টেংকাৰখন গোৱালপাৰা জিলাত অব্যাহত আছে হাতী মানুহৰ সংঘাত মাটিয়া গুনিয়ালগুৰিত হাতী এফালৰ পৰা ভাঙিছে ঘৰ দুৱাৰবোৰ নিশা এটা হাতী এটা নিশাতে আঠটাকৈ পৰিয়ালৰ এঘাৰটাকৈ বাসগৃহ ভাঙি খানমান কৰিছে হাতীয়ে নিশা হঠাতে গাঁওখনত প্ৰৱেশ কৰা হাতীৰ জাকে তাণ্ডৱ চলাইছে সমাগত শ্ৰী শ্ৰী শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱ আৰু মঙলদৈৰ দীঘৰ পাৰত ৬৯ সংখ্যক ৰাসোৎসৱ উদযাপনৰ প্ৰস্তুতি এতিয়া তুংগত এইবাৰ মঙলদৈ দীঘিৰ পাৰত ৰাস অনুষ্ঠিত হ'ব মহাৰাস প্ৰদৰ্শন কৰা হ'ব এমাহ আগৰে পৰাই চলিছে শিল্পী আখৰা শিৱসাগৰৰ জয়সাগৰ সাংস্কৃতিক কেন্দ্ৰৰ উদ্যোগত ৰাস মহোৎসৱৰ আয়োজন ২৬ আৰু ২৭ নৱেম্বৰত পৰাচলিহা খেলপথাৰত ৰাস মহোৎসৱৰ আয়োজন শতাধিক কিশোৰ কিশোৰী তথা যুৱতীয়ে নৃত্য কৰিছে ৰাসৰ আখৰা আৰু ৰাস মহোৎসৱক লৈ উখল মাখল পৰিৱেশে বিৰাজ কৰিছে কাজিৰঙা কহৰাৰ জনাঞ্চলত বনৰীয়া গুণা মহৰ বিচৰণ বনৰীয়া মহৰ বিচৰণত আতংকৰ সৃষ্টি হৈছে ৰাইজৰ মাজত নিত ঢলপুৱাতে হুকুমা আৰু কাজিৰঙা বিলত হাজিৰ হয় সি মহৰ জাকটো ঘৰচে মহৰ মাজতে বিচৰণ কৰি থাকে গুণা মহেও ২৬ নৱেম্বৰৰ পৰা ৮ ডিচেম্বৰলৈকে ১৩ দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব ৰাস মহোৎসৱ নলবাৰী হৰি মন্দিৰৰ ৰাস মহোৎসৱৰ মৃন্ময় মূৰ্তিৰ লগতে জীৱন্ত ৰাস আৰু ভাওনা প্ৰদৰ্শন কৰাৰ ব্যৱস্থা কৰা হৈছে ৯০ সংখ্যক ৰাস মহোৎসৱৰ লগত সংগতি ৰাখি অনুষ্ঠিত হ'ব পুতলা নাচ গ্ৰন্থমেলাকে ধৰি আন বহু কাৰ্যসূচী অসমৰ শিল্পসমূহৰ ভিতৰত অন্যতম মুখা শিল্পৰ এক উল্লেখযোগ্য অৱদান আছে মুখা নিৰ্মাণেৰে সমাদৃত হৈছে কলিয়াবৰৰ বুঢ়াভেটিৰ জিতুমণি হাজৰিকা অকল বাঁহ খেৰ মাটিয়ে নহয় পুৰণি হেলমেট বা ডাঠ কাগজৰ টুকুৰাৰে নিৰ্মাণ কৰিছে বিভিন্ন ধৰণৰ মুখা লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত যুযুধান শাসক বিৰোধী কাজিৰঙা সমষ্টিৰ লোভত পৰা কংগ্ৰেছে তীব্ৰ বাক্যবাদ মন্ত্ৰী বিজু হাজৰিকাৰ বি টি আৰ কাৰ্বি আংলঙত একাংশৰ বাবে জাৰ্চি গাই সদৃশ হৈ পৰিছে বুলি আখিয়া ৰাণা গোস্বামীৰ দৰঙৰ চিপাঝাৰৰ চাৰ্চালকৰ ঘটনা বিপাত কৰি আত্মহত্যা দুই শিক্ষাৰ্থীৰ মৃত্যু ঘটিছে নৱম শ্ৰেণীৰ ছাত্ৰী আৰু এজন কলেজীয়া ছাত্ৰ দুয়োৰে মাজত আছিল প্ৰেমৰ সম্পৰ্ক সোমবাৰে নিশা যুৱকজনৰ ঘৰ বিপাত কৰিছিল দুয়ো আৰু চিকিৎসালয়লৈ নিয়াৰ বাটতে মৃত্যু ঘটে শিৱসাগৰ বাণিজ্যিক মহাবিদ্যালয়ৰ চৌহদত নাহৰফুটুকীৰ সন্ত্ৰাস চলিছে চি চি কেমেৰাত বন্দী হৈ থাকিল সেই গোটেই বিচৰণৰ দৃশ্য নাহৰফুটুকীৰ আক্ৰমণত এজন ব্যক্তি আহত হৈছে নাহৰফুটুকীৰ আক্ৰমণত আহত লোকজন অপূৰ্ব কুকুৰ কোকৰাঝাৰত বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী লোকসভা নিৰ্বাচনত আহি আছে এতিয়া ৰাজনীতিৰ খেতি কৰাৰ সময় বিধানসভাৰ অধ্যক্ষ হিচাপে কথা কোৱাত বাধা আছে মন্তব্য কৰিছে অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী টীম ইণ্ডিয়াৰ ড্ৰেছিং ৰুমত
সোমাল প্রধানমন্ত্রী নরেন্দ্র মোদী বিশ্বকাপের ফাইনালের পরাজয়ের পিছতে ড্রেসিং রুমলে গিয়ে ভারতের খেলোয়াড়সকল সাহস দিলে প্রধানমন্ত্রীগিয়ে প্রধানমন্ত্রীর কার্যালয়ে প্রকাশ করলে ড্রেসিং রুমলে যাওয়ার ভিডিও এজন বিধায়কর ফুলখালিয়ে খোয়ার বাবে দহটা দিনে গ্রেপ্তার হওয়া নাছিল নাকি মনির খানে বিস্ফোরক অভিযোগ অঞ্চলদর্জির পরিয়ালর ধনবল তথা বিধায়কর সম্বন্ধীয় হওয়ার বাবে যাতে বাঁচি যাব নয় আরক্ষী আর মুখ্যমন্ত্রীক অনুরোধ করেছে অঞ্চলদর্জির পরিয়ালে হোজাই সক্রিয় নারী সরবরাহকারী চক্র উমানর 5 লাখ টাকাত দেবস্থানের দুই সন্তানের মাতৃক বিক্রি করার অভিযোগ উঠিছে উমানত আবদ্ধ মহিলাক উদ্ধার করেছে সাংসদ বদরী নাজমানে উমানত চরম নির্যাতনের বলি হয়েছিল হোজাইয়ের দেবস্থানের এগারী মহিলা অসাধু চক্রে হোজাইয়ের বিভিন্ন প্রান্ত যুবতী মহিলাসকলক প্রলোভন দি লৈ গৈছে উমানলৈ লাখ লাখ টাকার বিনিময়ত বিক্রি করে দিয়া হয়েছে মহিলা যুবতীক এটা বহু যুবতী তথা মহিলা আবদ্ধ হয়েছে উমানত সোশ্যাল মিডিয়াত ভিডিও দেখি উদ্ধার করা হল মহিলাক লোকসভা নির্বাচনের দিন চমুচাপি আহিছে বৃদ্ধি পাইছে রাজনৈতিক তৎপরতা সাংসদ গৌরব গগৈ যোরহাটের প্রতিদ্বন্দ্বিতা করাক চলিছে এটা ব্যাপক চর্চা তার মাজতে যোরহাটত বিজেপি আর এআইডিএফক কঠোর সমালোচনা গৌরব গগৈ ধর্মীয় রাজনীতি উৎখাত করবলৈ বদ্ধপরিকর হয়েছে কংগ্রেস বুলি রাস মহোৎসবলৈ মাজত মাত্র কেইটামান দিনহে আছে বাকি হাজোর বরম্বত অনুষ্ঠিত হবলগীয়া রাস মহোৎসবের বাবে চলিছে ব্যাপক প্রস্তুতি মৃন্ময় মূর্তি নির্মাণত ব্যস্ত হয়ে পড়েছে বীরেন চন্দ্র দাস নামের শিক্ষকগী দুপুর নিশালেকে শিক্ষকজনে ব্যস্ত আছে মূর্তি নির্মাণ কার্যত কৃষকর পথারত এটা হুরপোকর উপদ্রব চলছে ওদালগুড়ির বহু ঠাইত পথারত হুরপোকর উপদ্রবে চিন্তিত করেছে কৃষকসলক ধান পকিবলে আরম্ভ করার সময়তে হুরপোকর আক্রমণ আরম্ভ হয়েছে হুরপোকর উপদ্রবত ঝাড়গাঁওর কৃষকে কেঁচা ধানেই কাটিছে লোকসভা নির্বাচনলৈ কেইটামান মাহ বাকি আছে মাত্র প্রার্থিত বিচারি বর্ষার বিমানবন্দর পালেহি এজন সমাজকর্মী ডক্টর গৌতম শর্মায় দিল্লীত দাবী করেছে প্রার্থিত্বর আর করিমগঞ্জ লোকসভা সমষ্টির বাবে প্রার্থিত্বর দাবি তুলিছে গৌতম শর্মায় কাছাড়র ইরংমারাত উদ্ধার করা হয়েছিল এজন যুবকর মৃতদেহ বিজয় দশমীর দিনা উদ্ধার হওয়া মৃতদেহটি সমরজিৎ পালর আছিল দুই বন্ধুর সঙ্গে উলাই যাওয়ার পিছতে মৃতদেহ উদ্ধার করেছিল সমরজিতর কিন্তু দুই বন্ধুক আজিলেক আরক্ষী ঢুকি নাপালে তিনি অভিযুক্ত আটক করা নাই এতিয়াও সোমবারে জামুগুড়িহাট আরক্ষীয়ে জব্দ করেছে 9 কিলো গাঞ্জা দীঘলী চাপরির গাঞ্জা সহ আটক করেছে আব্দুল শাহিদ নামের একটা গাঞ্জা বেপারী দীর্ঘদিন ধরে আব্দুল শাহিদে চলাই গৈছিল গাঞ্জার দেহা ইমরিয়া আর সোনাপুরের কমলা বাগানত ট্রাক পাইছে কমলার উৎপাদন বহু সংখ্যক কমলার বাগানত অসীম রূপে দেখা দিয়া ট্রাক পাইছে উৎপাদন বান্দরের উপদ্রবর ফলতো বাগিচা সমূহ কমলার উৎপাদন হ্রাস পার খবর উলাইছে রাজ্যের প্রান্তে প্রান্তে উদযাপন করা হয়েছে জগদ্ধাত্রী পূজা রঙিয়ার কনিহাত অনুষ্ঠিত করা হয়েছে জগদ্ধাত্রী পূজা 91 সংখ্যক কনিহা আঞ্চলিক শ্রী শ্রী জগদ্ধাত্রী পূজা থলী ভক্তর ব্যাপক সমাগম মা জগদ্ধাত্রী দেবীর রাখি লোবলে উলাহিল রাইজ সোমবারের তিনদিনিয়াক অনুষ্ঠিত হয়েছে স্বাস্থ্য সেবা উৎসব দ্বিতীয় সংস্করণ স্বাস্থ্যখণ্ডর আন্তঃগাঁথনি উন্নীতকরণ গুণগত মানসম্পন্ন স্বাস্থ্যসেবা প্রদানের লক্ষ্য তিনখাঙর রাজগড় সামূহিক স্বাস্থ্যকেন্দ্র পর্যবেক্ষণ ডিব্রুগড় আরক্ষী অধীক্ষক শ্বেতাং মিশ্রর রহার এখন ব্যক্তিগত খণ্ডর বিদ্যালয়ের ব্যতিক্রমী এটা পদক্ষেপ রহার গছপড়ার জ্ঞানপীঠ জাতীয় বিদ্যালয় আরম্ভ করেছে কৃষি কার্য বিদ্যালয়খনের শিক্ষকসকলে ছাত্র ছাত্রীর সহযোগত করেছে কৃষি কার্য রহার জ্ঞানপীঠ জাতীয় বিদ্যালয়ের প্রচেষ্টা শলাগ লৈছে সকলে হাজোর হাদালা গোপাল মন্দিরত উদযাপন করা হয়েছে গৌ পূজা মহোৎসব হাদালা গৌ পূজা মহোৎসব এইবেলি রূপালী জয়ন্তী বর্ষ অতিক্রম করেছে অনুষ্ঠান ব্যাপক কার্যসূচীর আয়োজন করা হয়েছে 5 দিনিয়া বর্ণাঢ্য কার্যসূচী গৌ পূজা প্রতিদিনে ভক্তর যথেষ্ট ভিড় দেখা গেছে শোণিতপুরা ৰঙাপাৰাত চলিছে হুৰপোকৰ তাণ্ডৱ পকাধাননী পথাৰত হুৰপোকৰ উপদ্ৰৱ চিন্তিত কৃষক হুৰপোকে ঠায়ে ঠায়ে যথেষ্ট ক্ষতি সাধন কৰিছে আৰু ঠোকে ঠোকে ছিগিছে সোণোৱালী ধান সহ বিঘা ধাননী পথাৰত হুৰপোকৰ উপদ্ৰৱ জলসিঞ্চন মন্ত্রী অশোক সিংহালর ঘোষণার অহার প্রতিপন্ন হয়েছে 1 লাখ হেক্টর বিঘা কৃষিভূমি জলসিঞ্চনের ব্যবস্থা জলসিঞ্চন আইন সংশোধন করা সকল ফুটুকার ফেনতে পরিণত হয়েছে মন্ত্রী অশোক সিংহালে 2021 চনতে ঘোষণা করেছিল কিন্তু আজিলেক কার্যকরী নহল সেইবোৰ ঘোষণা কর্মচারী বিশ্বাসত লৈ 1.5 কোটি টাকা হেরুয়ালে গহপুরের এজন ব্যবসায়ীয়ে দিগন্ত বরমুদয় নামের ব্যবসায়ীজনের 1.5 কোটি টাকা আত্মসাত করেছে দুই যুবতী প্রতিষ্ঠান কর্মচারী হিসাবে থাকা মুন্নি বরা আর পিঙ্কি বরার ধন লুণ্ঠনের ঘটনা আনিছে পোহরলে ব্যক্তিজনে দুইকে গ্রেপ্তার করে কারাগারে প্রেরণ করেছে মৰাণৰ নিশা মালবাহী ৰেলৰ খুন্দাত এজন কিশোৰৰ মৃত্যু ঘটিছে মৰাণ কলেজ ৰোডৰ কাষত থকা ৰেলৰ আলিৰ কাষত উদ্ধাৰ কৰা হ'ল কিশোৰজনৰ মৃতদেহ ৰঙা ৰঙৰ শ্বাৰ্ট পৰিধান কৰি থকা 14 বছৰীয়া কিশোৰজনক চিনাক্ত কৰা হোৱা নাই আৰক্ষীয়ে কিশোৰজনৰ মৃতদেহ উদ্ধাৰ কৰিছে হৰ্ণমুখ আৰক্ষী থানাৰ উপ পৰিদৰ্শক মাজিদুল ইছলামলৈ আৰক্ষী আয়ুক্ত পুরস্কার পক্সো অ্যাক্টর অধীনত রুজু হওয়া কেইবাটাও গোচরের সফল তদন্ত করেছিল সুচারুরূপে গোচর সমাধান করার আরক্ষী আয়ুক্ত দিগন্ত বরায় 5,000 টাকা পুরস্কার ঘোষণা করে গোয়ালপাড়া ধূপ ধরাত বন বিভাগের উচ্ছেদ অভিযান চাহ বাগান তামোল আর রবর বাগানত উচ্ছেদ প্রশাসনের একাংশ লোকে অবৈধভাবে দখল করেছিল বনাঞ্চলের ভূমি দেওশিলা
আঠিয়াবাড়ী সংরক্ষিত বনাঞ্চলত উচ্চের প্রায় 230 হেক্টর ভূমি বন বিভাগে করব বেদখলমুক্ত। দেখি বিদেশি পর্যটকের ভাবে কাজিরঙার মুক্তি করা হয়েছে। কাজিরঙায় হাত আর একাংশ উদ্যমী মহিলার উদ্যোগত মুক্তি করা এই কাজিরঙায় হাত আর মহাপাড়া গাঁর উদ্যোগী মহিলা পরী গগৈ নেতৃত্বত মুক্তি করা হয়েছে বজারখন। বিপণীখনত সাজপাৰৰ লগতে থাকিব থলুৱা বাদ্যযন্ত্র গ্ৰন্থ ইত্যাদি। বৰপেটাৰ হাউলীত 15-দিনীয়া কাৰ্যক্ৰমণিকাৰে ৰাস মহোৎসৱৰ আয়োজন কৰা হৈছে। মিচিং সাহিত্য সভাৰ সভাপতি হৰি নাৰায়ণ বেগুৱে মুকলি কৰিব উদ্বোধনী অনুষ্ঠান। উপস্থিত থাকিব মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস, বিটিচিৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বৰকে ধৰি বহুকেইগৰাকী লোক উপস্থিত থাকিব। আগন্তুক লোকসভা নিৰ্বাচনক লৈ তৎপৰ অগপ। ৰকিবুল হুছেইনৰ দুৰ্গ সামগ্ৰী দগপৰ সাংগঠনিক তৎপৰতা দেখা গৈছে। লাওখোৱা অঞ্চল আঞ্চলিক পঞ্চায়তৰ সভাপতি আবু বকৰ ছিদ্দিকক অগপৰ সামগ্ৰী বিধান পৰিষদৰ সভাপতি নিযুক্তি দিছে। অগপ জিলা সভাপতি মণিমাথৰ মহন্তৰ উপস্থিতি তৎপৰতা। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত পৰ্যটকে উপভোগ কৰিছে ৰোমাঞ্চকৰ দৃশ্য। বুঢ়াপাহাৰ বনাঞ্চলৰ মৰি ডিফলু নদীত বনৰজালৈ চোচাললে বনৰীয়া মহে। আগে আগে বনৰজা পিছে পিছে দৌৰ দিলে মহে আৰু নিতৌ। এই ধৰণৰ দৃশ্য দেখা গৈছে। নৈত সাঁতুৰি প্ৰাণ বচোৱাৰ চেষ্টা কৰিছিল বাঘটোৱে। যোৰহাট লোকসভা সমষ্টিৰ সাংগঠনিক ভেটি শক্তিশালী কৰাত লাগিছে সাংসদ গৌৰৱ গগৈ। একমাত্ৰ AIUDFA বিজেপিক গোপনে সহায় কৰি আছে বুলি তেওঁ মন্তব্য কৰে। যোৰহাটত এই মন্তব্য সাংসদ গৰাকীৰ AIUDFক বিজেপিৰ অদৃশ্য শক্তি দিলে আখ্যা। মহানগৰীৰ লালমাটিত ভাৰতীয় উদ্যমিতা প্ৰতিষ্ঠানত সাহায্য পুঁজি বিতৰণ অনুষ্ঠান। বন ধন যোজনাৰ অধীনত হিতাধিকাৰীৰ গোটসমূহক সাহায্য বিতৰণ কৰিলে শিক্ষামন্ত্ৰী ডঃ ৰমেশ পেগুৱে। বন গাঁৱত বসবাস কৰা মহিলাসকলে বিভিন্ন সামগ্ৰী নিৰ্মাণ কৰিবলৈ প্ৰদান কৰে সাহায্য। অৰুণাচলৰ টাৱাঙত অনুষ্ঠিত হৈছে কাৰ ৰেলী আৰু এই কাৰ ৰেলীৰ আয়োজন কৰে এন চি চিয়ে। কাৰ ৰেলী শুভ উদ্বোধন কৰে সেনাৰ ৰাজপুত ৰেজিমেণ্টৰ কামাণ্ডাৰ আৰু টাৱাঙৰ ADCA। ইয়াৰ পূৰ্বে এন চি চি মেজৰ জেনেৰেল গগনদ্বীপে চীনা যুদ্ধৰ শ্বহীদসকলক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে। মহাৰাষ্ট্ৰ পুনেত সংঘটিত হৈছে ভয়ংকৰ দুৰ্ঘটনা। এখন তীব্ৰবেগী টেম্পোৱে মহতিয়াই নিছে সাতজনকৈ লোকক। মহাৰাষ্ট্ৰৰ আংগৱাৰ চহৰখনত সংঘটিত এই দুৰ্ঘটনা। দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে সাতজনকৈ লোক। আগন্তুক মকৰ সংক্ৰান্তিত উদ্বোধন কৰা হ'ব অযোধ্যাৰ ৰাম মন্দিৰ। বহু প্ৰতীক্ষিত ৰাম মন্দিৰ উদ্বোধনী অনুষ্ঠানলৈ যাত্ৰা কৰিছে বহুসংখ্যক ভক্তই। উজ্জয়ৰ লংকাৰ পৰা পদপ্ৰতে অযোধ্যালৈ ৰাওনা হৈছে ৰাম ভক্তৰ এটা দলে আৰু সোমবাৰে জাগিৰোডত উপস্থিত হয় সেই দলটো। পশ্চিম কাৰ্বি আংলং জিলাত বনৰীয়া হাতীৰ আতংক এতিয়া। জিলাখনৰ বিভিন্ন প্ৰান্তত নিশা হলে হাতী ওলায়। জাকে জাকে বনৰীয়া হাতী ওলাই উপদ্ৰৱ চলায়। হাৱাইপুৰ অঞ্চলত হাতীৰ এটা জাকে সন্ত্ৰাসৰ সৃষ্টি কৰিছে। পথাৰৰ পকা ধান খাই নষ্ট কৰিছে। 1971 চনত ভাৰত পাকিস্তান যুদ্ধৰ তিনি শ্বহীদক সশ্ৰদ্ধ অপৰণ। ভাৰত পাকিস্তান যুদ্ধত স্বাধীন হৈছে তেতিয়াৰ পূব পাকিস্তান তথা বৰ্তমানৰ বাংলাদেশ আৰু এই যুদ্ধত শ্বহীদ হৈছিল ভাৰতীয় সেনাৰ মেজৰ সমনলাল গাৰ্ডছমেন দীননাথ যাদৱ আৰু ছাব ইন্সপেক্টৰ ভৰত সিং গুৰু। 1971 চনত পাকিস্তানৰ সৈতে হোৱা সেই যুদ্ধত যুদ্ধ কৰি স্বাধীন বাংলাদেশৰ জন্ম দিছিল ভাৰতে আৰু সেই সময়ত বাংলাদেশক পূব পাকিস্তান বুলিয়ে জনা গৈছিল। কিন্তু 1971 চনৰ যুদ্ধৰ পিছতে স্বাধীন বাংলাদেশৰ জন্ম হ'ল। কৰিমগঞ্জ চহৰত প্ৰতি বছৰে তিনি ভাৰতীয় শ্বহীদৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন কৰি ৰখা হৈছে। দিছপুৰ থানাৰ পৰা স্বাস্থ্য পৰীক্ষাৰ বাবে লৈ যোৱা হৈছে মনিৰ খানক। স্বাস্থ্য পৰীক্ষাৰ বাবে লৈ যোৱা সময়তে কেমেৰাৰ সন্মুখত মুখ খুলিলে মনিৰ খানে। মেডিকেল ৰিপৰ্ট ওলালে সকলো কথা গম পাব। মই হত্যা কৰা নাই অজু দৰ্জী বুলি ক'লে দাবী কৰিলে মনিৰ খানে। বিশ্বনাথৰ বিলাসী বাহনত উদ্ধাৰ হৈছে তিনিটাকৈ গৰু। চুৰি কৰি অনা গৰু আৰু গোধন উদ্ধাৰ কৰা ঘটনাক লৈ চাঞ্চল্য। সোমবাৰে প্ৰতি নিশা এখন আইডেণ্টি বাহনৰ পৰা উদ্ধাৰ কৰিছিল গৰুকেইটা। বিশ্বনাথ চাৰিআলি অভিমুখী নি থকা অৱস্থাত চতিয়া জব্দ কৰিছিল বাহনসহ গৰু। ৰাজপথতে দুৰ্ঘটনাত পতিত হোৱাত বাহন এৰি পলায়ন কৰিছিল সৰবৰকাৰীয়ে। মহানগৰী খানাপাৰাৰ দলঙৰ সমীপত উদ্ধাৰ কৰা হৈছিল এটা মৃতদেহ। উদ্ধাৰ হোৱা এই মৃতদেহটোত আঘাতৰ চিন আছিল স্পষ্ট হৈ কোনো লোকে মৃতদেহ পেলাই থৈ যোৱাৰ সন্দেহ। বৰ্তমানলৈকে চিনাক্ত হোৱা নাই ব্যক্তিজনৰ পৰিচয়। হত্যা কৰি পেলাই থৈ ইয়াৰ সন্দেহ। অসমত কংগ্ৰেছ দল ক্ৰমাৎ শক্তিশালী হৈ উঠিছে। গুৱাহাটী জিলা কংগ্ৰেছৰ নেতৃত্বৰ বাবে মহানগৰীটো আমি এতিয়া শক্তিশালী আৰু এই মন্তব্য প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ। ৰাইজে হিমাচল প্ৰদেশত বিজেপিৰ শিপা উফালি পেলাইছে বুলি কৰিলে দাবী। ৰঙিয়াৰ 2 নম্বৰ ধুহীত চাৰিচকীয়া বাহনত চুৰি গৰু উদ্ধাৰ কৰা হৈছে। স্থানীয় ৰাইজৰ তৎপৰতা। চাৰিচকীয়া বাহনত জব্দ কৰাৰ লগতে উদ্ধাৰ কৰিছে তাত গৰুকেইটা আৰু কেইগৰাকীমান মাছ ব্যৱসায়ীয়ে আনিছিল গৰুকেইটা। ৰাইজক দেখি ঘটনাস্থলীৰ পৰা পলায়ন কৰিছিল চুৰকেইটাই। স্বাস্থ্যসেৱা উৎসৱ 2.0 বাহ্যিক মূল্যায়নৰ ৰূপত মূল্যায়ন কৰাৰ ৰূপত মন্ত্ৰী অতুল বৰা আৰু বোকাখাট মহকুমা অসামৰিক চিকিৎসালয়ত উপস্থিত মন্ত্ৰী অতুল বৰা। চিকিৎসালয়খনৰ পৰিদৰ্শক কৰি বুজ ল'লে তেওঁ সুবিধা অসুবিধা গোটেইখিনি বিষয়ে আন্তঃগাঁথনি আদিৰো বুজ ল'লে মন্ত্ৰী অতুল বৰাই। উত্তৰ গুৱাহাটীৰ OPDত পৰ্যবেক্ষণ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ পৰ্যবেক্ষকৰ দলৰ উত্তৰ গুৱাহাটীৰ প্ৰথমখন তথা অতি পুৰণি বহি চিকিৎসা কেন্দ্ৰ GMCৰ পজিটিভ বিষয়া
বিজয়া তেৰাংপি আৰু সহযোগী অভিযন্তা অনুৰাগ ঠাকুৰীয়া উপস্থিত থাকে তাত। হায়দৰাবাদৰ কংগ্ৰেছ নেতা ঘৰ আয়কৰ বিভাগৰ অভিযান জি বিবেকানন্দ আৰু জি বিনোদন নামৰ নেতা দুজনৰ ঘৰত চলিল আয়কৰ অভিযান। অসম দলত আকৌ স্থান লাভ বহিৰাগত খেলুৱৈ সুমিত গাদিগাঁওকাৰৰ। ৰহস্যজনকভাৱে অসমৰ বিজয় হাজাৰে দলত স্থান লাভ কৰিছে গাদিগাঁওকাৰে আৰু এ চি এল এগৰাকী প্ৰাক্তন ৰঞ্জী ক্ৰিকেটাৰৰ ৰহস্যজনক স্থিতিৰ বাবে অসম দলত স্থান লাভ কৰিছে গাদিগাঁওকাৰে। অসম আৰক্ষীৰ জালত পৰিছে উত্তৰ প্ৰদেশৰ এজন যুৱক। চি আই এছ এফৰ কনিষ্টেবল পদৰ সাক্ষাৎকাৰত অৱতীৰ্ণ হবলৈ আহি গ্ৰেপ্তাৰ হৈছে। শাৰীৰিক পৰীক্ষাত অংশগ্ৰহণ কৰিছিল যুৱকজনে। নথি পত্ৰবোৰ পৰীক্ষা কৰাত ভুৱা বুলি নিশ্চিত কৰিলে চি আই এছ এফে। কোকৰাঝাৰৰ মুকৰাপাৰাৰ ইন্দিৰা কলনী গণপ্ৰহাৰ। এজন ব্যক্তি হাহাচুৰৰ সন্দেহত খুটাত বান্ধি অতি নিৰ্মমভাৱে প্ৰহাৰ কৰিলে। গাঁওখনৰ গাঁওবুঢ়া তালেব আলীৰ বিৰুদ্ধে অভিযোগ। গাঁওবুঢ়াৰ উচতনিতে প্ৰহাৰৰ ঘটনাৰ অভিযোগ। গুৱাহাটী দিহানামৰ বিশ্ব ৰেকৰ্ডৰ বাবে সাজু হৈছে আয়ুতীসকল। ঢপলীয়া কাৰি ফিল্ডত এদিনীয়াকৈ দিহানামৰ কৰ্মশালা আৰু 3 শতাধিক আয়ুতীক প্ৰমাণ কৰা হৈছে প্ৰশিক্ষণ। উত্তৰকাশী সুৰংগত আবদ্ধ হৈ থকা লোকসকলৰ পৰিয়ালৰ সৈতে বাৰ্তালাপ হৈছে। সুৰংগত স্থাপন কৰা পাইপৰ যোগেৰে পৰিয়ালৰ লোকে কথা পাতিছে আবদ্ধ লোকসকলৰ সৈতে। চিল্কিয়াৰা সুৰংগত আবদ্ধ লোকসকলক আজি উদ্ধাৰৰ সম্ভাৱনা আছে। স্নিকিং 42B হেলিকপ্টাৰৰ পৰা নেভেল এণ্টি শ্বিপ মিছাইলৰ সফল পৰীক্ষণ কৰা হৈছে। থলুৱাভাৱে DRDO আৰু নৌসেনাই নিৰ্মাণ কৰি উলিয়াইছে এই এণ্টি শ্বিপ মিছাইল আৰু যুদ্ধ জাহাজৰ পৰা উৎক্ষেপণ কৰিব পৰা এই মিছাইল থলুৱা প্ৰযুক্তিৰে নিৰ্মাণ কৰি উলিওৱা হৈছে। আজি মানুহৰ সংঘাত ৰোধৰ বাবে গোৱালপাৰা বন বিভাগৰ তৎপৰতা। দীৰ্ঘদিন ধৰি বনাঞ্চলৰ ভূমি বেদখল কৰা একাংশ লোকক উচ্ছেদ কৰিছে। সোণাৰীৰ বিজেপিৰ সোণাৰী আৰু হাতেঘাটি মণ্ডলৰ কাৰ্যালয় শুভ উদ্বোধন। দুটা মণ্ডল কাৰ্যালয় শুভ উদ্বোধন কৰিলে মন্ত্ৰী পীযুষ হাজৰিকাই। মঙলবাৰে বৰপেটা মন্দিয়াতো চলি জিলা প্ৰশাসনৰ উচ্ছেদ অভিযান। মন্দিয়া বজাৰৰ পৰা দীঘিৰ পাবলৈ প্ৰায় 700 মিটাৰ অঞ্চলত উচ্ছেদ চলালে পথ বহলকৰণৰ বাবে এই উচ্ছেদ। ইফালে উচ্ছেদৰ পূৰ্বে জিলা প্ৰশাসনে জাননী জাৰি কৰিছিল বেদখলকাৰী, কিন্তু বহু লোকে জাননী পায়ো এৰি দিয়া নাছিল বেদখলীকৃত ভূমি। ফলত বাঘবৰৰ ৰাজস্ব বিষয়ৰ নেতৃত্বত মঙলবাৰে উচ্ছেদ অভিযান চলিল। কলিয়াবৰৰ কন্যাকাশ্ৰম কনিষ্ঠ মহাবিদ্যালয় নৱনিৰ্মিত ভৱন এটা উদ্বোধন কৰা হ'ল, উন্মোচন হ'ল নতুন ভৱন। মন্ত্ৰী তথা স্থানীয় বিধায়ক কেশৱ মহন্তই উন্মোচন কৰিলে। কোকৰাঝাৰ চিকিৎসা মহাবিদ্যালয় হাস্পতাল পৰিদৰ্শন বিধানসভাৰ অধ্যক্ষৰ বিশ্বজিৎ দৈমাৰীক সংগ দিলে বিধায়ক লৰেঞ্চ ইছলাৰীয়ে। গাজাৰ সংকটক লৈ ভাৰতৰ সৈতে আলোচনা। ইউ এন জি এ গাজালৈ খাদ্য আৰু প্ৰয়োজনীয় সামগ্ৰী সৰবৰাহক লৈ দুয়োপক্ষৰ মাজত আলোচনা। বাহেত চাৰিআলিৰ বেজেৰা সামূহিক স্বাস্থ্য কেন্দ্ৰ পৰিদৰ্শন কৰিলে এছ এন সিঙে। দ্বিতীয় পৰ্যায়ৰ স্বাস্থ্যসেৱা উৎসৱ উপলক্ষে পৰিদৰ্শন কাৰ্যসূচী। অঞ্জলি সুৰাপান কৰি অঞ্জুৰ সৈতে কাজিয়াত লিপ্ত হৈছিল মনিৰ খান। নিশা কাজিয়া লাগি পেটৰ পৰা ওলাই গৈছিল মনিৰ খান। মাছ দেখা উভতি আহি অঞ্জুক চিপ লৈ থকা অৱস্থাত দেখা বুলি বিস্ফোৰক মন্তব্য মনিৰ খানৰ। অঞ্জুৰ সৈতে কাজিয়াৰ পিছতে মাছ দেখা উভতি আহিছিল মনিৰ খান। অঞ্জুক চিপ লৈ থকা অৱস্থাত দেখা পোৱাৰ পিছতে মৃতদেহ নমাই আনিছিল, বিচনাত শুৱাই দিছিল আৰু তাৰপিছতে পলায়ন কৰিছিল মনিৰ খানে। গুৱাহাটী প্ৰেছ ক্লাবত সেনাৰ ইষ্টাৰ্ণ কমাণ্ডৰ কমাণ্ডিং ইন চিফ লেফটেনেণ্ট জেনেৰেল ৰাণা প্ৰতাপ কলিতা প্ৰেছ ক্লাবৰ এই মাহৰ অতিথি অনুষ্ঠানতে ভাগ লৈ অনুষ্ঠানত সাংবাদিকসকলৰ সৈতে মত বিনিময় কৰিলে। বৰপেটাত গ্ৰন্থমেলা চাবলৈ অহা যুৱতী গালৈ এচিড নিক্ষেপ। দুৰ্বৃত্তৰ জি এম চি এইচত মৃত্যুৰ সৈতে যুঁজিছে যুৱতীয়ে। অভিযুক্ত ৰাফিকুল ইছলামক গ্ৰেপ্তাৰ কৰিছে পাৰাকুচি আৰক্ষীয়ে। অসম মণিপুৰত উত্তেজনা আছে। অব্যাহত পুৱা কাংকোকপেট এম্বুছত আই আৰ বি জোৱান হৈ নিহত হৈছে 2 নিৰীহ লোক। 12 ছেপ্টেম্বৰত আক্ৰমণত নিহত হৈছিল 3 জনকৈ কুকি সম্প্ৰদায়ৰ লোক। ইয়াৰে সৈতে বিদায় লওক। নমস্কাৰ।